আপডেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু ষ্টুডিঅত মই বিতুপনা নিবলৈ লৈছো প্ৰথমটো খবৰ যেহেতু কোভিড আক্ৰান্তৰ সংখ্যা যদিও পূৰ্বৰ তুলনাত ক্ৰমান্বয়ে হ্ৰাস পাইছে কিন্তু প্ৰতিদিনে কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই আছে ৰাজ্যত আৰু আজি 173 জন আক্ৰান্ত হৈছে হেহতীয়া আক্ৰান্ত হৈছে আমি পুনৰবাৰ আপোনালোকক জনাইছো যে অসমত নতুনকৈ কোভিডত আক্ৰান্ত হৈছে 173 গৰাকী ব্যক্তি আৰু বিগত 24 ঘণ্টাতে 25,891 জনৰ কোভিড টেষ্ট কৰোৱা হৈছিল ইয়াৰ ভিতৰত 173 জনৰ দেহত কোভিড 19ৰ অৱস্থিতি ধৰা পৰিছে বৰ্তমানে পজিটিভৰ হাৰ হৈছে 0.67%. আৰু হেহতীয়া আক্ৰান্তৰ ভিতৰত 57 গৰাকী হৈছে গুৱাহাটী মেট্ৰ'ৰ আৰু এই পৰ্যন্ত ৰাজ্যত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 213,171 গৰাকীলৈ এতিয়ালৈকে সুস্থ হৈ উঠিছে 2,08,664 জন ব্যক্তি এই পৰ্যন্ত ৰাজ্যৰ বিভিন্ন হাস্পতালত কোভিড আক্ৰান্ত ৰোগী চিকিৎসাধীন অৱস্থাত আছে 3,519 গৰাকী মৃত্যুৰ সংখ্যা 983 জনলৈ বৃদ্ধি পাইছে কোভিডত আক্ৰান্ত হৈ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰত সদৰি কৰিছে যে শেহতীয়া তথ্য কোভিডত আক্ৰান্তৰ সংখ্যা যিহেতু কোভিড 19ে এক মাৰাত্মক ৰূপ লৈছিল বিভিন্ন বিশ্বজুৰি মাৰাত্মক ৰূপ লৈছিল আৰু অসমতো দেখিবলৈ পোৱা গৈছে অতি ভয়াৱহ ৰূপত বৃদ্ধি পাইছিল কিন্তু শেহতীয়াভাৱে ক্ৰমান্বয়ে পূৰ্বৰ তুলনাত হ্ৰাস পাইছে কোভিডত আক্ৰান্ত ব্যক্তিৰ সংখ্যা আৰু শেহতীয়া আক্ৰান্ত আমি আপোনালোকক জনাই আছোঁ এই মুহূৰ্তত অসমত নতুনকৈ 173 গৰাকী ব্যক্তিৰ দেহত কোভিডৰ অৱস্থিতি ধৰা পৰিছে 24 ঘণ্টাত 25,891 জনৰ কোভিড টেষ্ট কৰোৱা হৈছিল ইয়াৰে ভিতৰত 173 গৰাকী আক্ৰান্ত হোৱাৰ তথ্য আহি পৰিছে বৰ্তমানে পজিটিভৰ হাৰ হৈছে 0.67%. আৰু যি শেহতীয়া আক্ৰান্ত 173 গৰাকী ইয়াৰে ভিতৰত 57 গৰাকী হৈছে গুৱাহাটী মেট্ৰ'ৰ আৰু এই পৰ্যন্ত ৰাজ্যত কোভিডত আক্ৰান্ত হৈ মৃত্যুৰ মুখত পৰিছে 983 গৰাকী ব্যক্তি আমি পুনৰবাৰ আপোনালোকক এই খবৰ জনাইছোঁ এই পৰ্যন্ত অসমত আক্ৰান্তৰ সংখ্যা হৈছে 213,171 গৰাকী আৰু ৰাজ্যৰ শেহতীয়া আক্ৰান্ত পুনৰবাৰ জনাইছোঁ 173 গৰাকীৰ দেহত ধৰা পৰিছে কৰোণা ভাইৰাছৰ অৱস্থিতি